আৰু এই শ্বাসৰুদ্ধকৰ অভিযানৰ হয়তো আজিয়ে অন্ত পৰিব। অন্তিম পৰ্যায়ত উত্তৰকাশীৰ সুৰংগৰ আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ এই অভিযান অচিৰে আবদ্ধ 41 গৰাকী শ্ৰমিকক উদ্ধাৰ কৰাৰ আশা প্ৰকাশ কৰিছে অভিযানকাৰী দল চৰকাৰ প্ৰশাসনে 267 ঘণ্টা আপোনাক দেখুৱাইছো ইতিমধ্যে তেওঁলোক আবদ্ধ হৈ আছে আৰু এই মুহূৰ্তলৈকে 15টা মিনিট এক্সক্লুচিভলি ড্ৰেছত দেখুৱাইছো ইখনৰ পাছত সিখনকৈ এম্বুলেঞ্চ আহি তাত উপস্থিত হৈছে তেনে যা ভিজুৱেলছ এই মুহূৰ্তত দেখুৱাইছো আপোনাক ইতিমধ্যে সিল্কিয়াৰা সুৰংগৰ দিশে অক্সিজেন চিলিণ্ডাৰ লৈ প্ৰৱেশ কৰিছে এনডিআৰএফৰ এটা দলে আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে 45 মিটাৰ দৈৰ্ঘ্যৰ পাইপ খনন সম্পূৰ্ণ কৰিছে উদ্ধাৰকাৰী দলটোৱে হয়তো আজিৰ ভিতৰত আজি পুৱাৰ ভাগত নতুবা খুব বেছি আজিৰ আবেলিৰ ভাগলৈকে 41 গৰাকীকৈ শ্ৰমিকক সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব অভিযানকাৰী দল আনফালে সুৰংগৰ বাহিৰত সাজু কৰি ৰখা হৈছে 30খন এম্বুলেঞ্চ সমান্তৰালকৈ চিনিয়ালি চাউল সামূহিক স্বাস্থ্য কেন্দ্ৰত সাজু কৰি ৰখা হৈছে 41খন বিচনা সুৰংগৰ পৰা আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ পিছতে প্ৰদান কৰা হ'ব চিকিৎসা সেৱা যাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈ আছে স্বাস্থ্য বিভাগ চিল্কিয়াৰা সুৰংগৰ পৰা যিকোনো মুহূৰ্তত আহিব পাৰে সুখবৰ যাক লৈ এতিয়া উৎকণ্ঠিত হৈছে দেশবাসী কিয়নো 12টা দিন ধৰি চিল্কিয়াৰাৰ নিৰ্মাণাধীন এই সুৰংগত ভূমিস্খলনৰ পিছত জীৱন মৃত্যুৰে যুঁজি আহিছে 41 গৰাকী শ্ৰমিকৰ দলে আবদ্ধ শ্ৰমিকৰ দলটোক উদ্ধাৰ কৰিবলৈ দিনে নিশাই শ্বাসৰুদ্ধকৰ অভিযান চলি আছে আৰু উল্লেখ কৰিম দেশৰ কেইবাখনো ৰাজ্যৰ লগতে অসমৰো দুগৰাকী 8খন ৰাজ্য দেশৰ 8খন ৰাজ্যৰ সমান্তৰালকৈ অসমৰ দুগৰাকী শ্ৰমিক তাত আবদ্ধ হৈ আছে আৰু য'ত ঝাৰখণ্ডৰ পৰা অহা শ্ৰমিকৰ সংখ্যা বেছি 15গৰাকী ঝাৰখণ্ডৰ শ্ৰমিক আছে আৰু এই 8খন ৰাজ্যৰ 41গৰাকী শ্ৰমিকক উদ্ধাৰ কৰাৰ যুদ্ধকালীন তৎপৰতা দেখুৱাইছো আপোনাক আজিয়ে হয়তো সেইটো শেষৰ দিন হ'ব আজিয়ে হয়তো পোহৰ দেখিব এই 41গৰাকী শ্ৰমিকে আজি 12টা দিনে অন্ধকাৰ আচন্দ হৈ আছিল তেওঁলোকৰ চৌপাশ দেখা নাছিল তেওঁলোকে পোহৰ কেৱল বেটাৰী চালিত টৰ্চেৰে তেওঁলোকে খাদ্য গ্ৰহণ কৰিছিল খাদ্য সংগ্ৰহ কৰিছিল আৰু তাৰ পাছত ৱাকি টকিৰে কথা পাতিছিল বেটাৰী চালিত টৰ্চৰ পোহৰত তেওঁলোকক দেখা গৈছিল পৰিয়ালৰ লোকে কথা পাতিছিল আশ্বস্ত কৰিছিল যে তেওঁলোকক উদ্ধাৰ কৰিব পৰা যাব আৰু আজিয়ে হয়তো সেইটো সুখবৰ অহাৰ পূৰ্ণ সম্ভাৱনা আছে এই মুহূৰ্তত আমি কেইবাটাও দৃশ্য চাবলৈ আপোনাক পোনপটীয়াকৈ দেখাই গৈছোঁ ভাৰ্টিকেলি আৰু হৰাইজেণ্টেলি আজি খনন কাৰ্য চলোৱা হৈছে ওপৰ ফালৰ পৰাও খন্দা হৈছে ওপৰ ফালে খান্দিবৰ বাবে এক ৰাস্তা তৈয়াৰ কৰা হৈছিল পাহাৰ কাটি ৰাস্তা তৈয়াৰ কৰোঁতে 3টা দিন লাগিছিল গছ কাটি লগে লগে তাত যাতে হেভি ভেহিকেলসমূহ ওপৰলৈ লৈ যাব পৰা যায় ওপৰৰ পৰা যাতে খনন কাৰ্য চলাব পৰা যায় তাৰ বাবে তৎপৰতা যুদ্ধকালীনভাৱে এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সেই ভাষ্য শুনাইছো মেচিন বিকল হোৱাৰ প্ৰসংগ এটা উত্থাপন কৰিছে তাত থকা সাংবাদিকসকলে ছাৰ আন্দাৰ কিয় লৈকে গৈ থে ছাৰ ছাৰ এম্বুলেঞ্চ কিয় গৈ থি আন্দাৰ ছাৰ ছাৰ আন্দাৰ মেচিন লৈ থে আপ আন্দাৰ কি মেচিন কিছ কি লৈ থে আপ মেচিন কোন সি লৈ থে মেচিন আগে চলো ই কোন সি মেচিন দি ইধৰ ইধৰ কিয় কিয় কুছ লেকৰ গৈ থে কি আন্দাৰ ছাৰ কি আন্দাৰ কিয় লৈকে গৈ থে আৰে লাও यार ছাৰ কুছ মেচিন লৈকে গৈ থে কি মেচিন মেচিন লৈ কি চিজ কি মেচিন আৰে ইতনা পতা হামে নহি হে ইতনা পতা হামে নহি মেচিন ভিতৰলৈ মেচিন লৈ যোৱা হৈছে প্ৰতিগৰাকীক সোধা হৈছে তাত থকা সাংবাদিক আমাৰ সতীৰ্থ সাংবাদিকো তাত আছে প্ৰথমটো দিনৰ পৰাই সাংবাদিকগৰাকীয়ে তাত বাহৰ পাতিছে তেওঁ আমাক প্ৰতিটো মুহূৰ্তৰ আপডেট জনাই গৈছে এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত আপোনাক দৃশ্য দেখুৱাইছোঁ এবাৰ এখন এম্বুলেঞ্চ দ্ৰুতগতিত এম্বুলেঞ্চখন ভিতৰলৈ সোমাই যোৱা দেখা গৈছে